পুনৰ উভতি আহিছো বৈশাখী অনুষ্ঠানলৈ। বৈশাখী হৈছে মেচ কছাৰীসকলৰ বিহু। বিহু তেওঁলোকে বৈশাখী উৎসৱ উদযাপন কৰে, পালন কৰে। মেচ কছাৰীসকলৰ পৰম্পৰাক আমি তুলি ধৰাৰ প্ৰয়াস কৰিছো আমাৰ এই বিশেষ অনুষ্ঠানৰ জৰিয়তে। নুমলীগড়ৰ পৰা আমি আমন্ত্ৰণ কৰি আনিছো, আমাৰ সৈতে আছে মেচ কছাৰী উন্নয়ন পৰিষদৰ অধ্যক্ষ কৃষ্ণকান্ত মেচ। আমি আপোনালোকক দেখুৱাইছো ইতিমধ্যে, লগতে শিল্পীসকল আছে, সকলোৱে লোকগীত পৰিৱেশন কৰিছে খুব সুন্দৰকৈ মেচ কছাৰীসকলৰ। আমি আৰু অধিক কথা পাতিম, লোকগীত আপোনালোকক শুনোৱাম, কিন্তু মেচ কছাৰীসকলৰ পৰম্পৰা কি ধৰণৰ, তেওঁলোকে বৈশাখীত কি পৰম্পৰা পালন কৰে, পৰম্পৰা তেওঁলোকে অব্যাহত কি ধৰণে ৰাখিছে, অতীজৰে পৰা তেওঁলোকৰ নীতি নিয়ম কি, আমি নুমলীগড়ৰ এটা দৃশ্য দেখুৱাই ল'ব বিচাৰিছো। পহিলা বহাগৰ যি দিনটো, সেই পহিলা বহাগৰ দিনটো তেওঁলোকে মৃত্যুকোষত দিয়া বুলি কয়। মৃতকৰ নামত অৰ্থাৎ তেওঁলোকৰ যি পূৰ্বপুৰুষ আছে, সেই পূৰ্বপুৰুষসকলৰ বাবে তেওঁলোকে পূজা দিয়ে। আৰু তাৰ পৰৱৰ্তী সময়ত আমাৰ অসমীয়া যিসমূহ জনগোষ্ঠী আছে, ঠিক তেওঁলোকৰ দৰে তেওঁলোকে মন্দিৰ বা অন্যান্য তীৰ্থভূমিত তেওঁলোকে তীৰ্থস্থানত তেওঁলোকে প্ৰথম ঢোলৰ চাপৰ মাৰে আৰু তাৰপিছত তেওঁলোকে গাঁৱলৈ যায় হুঁচৰি গাবলৈ। আৰু এই মুহূৰ্তত আমি নুমলীগড়ৰ পৰাই, ৰোজৱাৰ গাঁৱৰ পৰা এই মুহূৰ্তত আমি সেই সমগ্ৰ দৃশ্যটো দেখুৱাই আছো। এয়া হৈছে মেচ কছাৰী সম্প্ৰদায়ৰ প্ৰথম দিনাখনৰ বহাগৰ পহিলা দিনটোত যি মৃতকৰ নামত যি পূজা দিয়া হয়, সেই মৃতকৰ নামত পূজা দিয়াৰ এক যি পৰম্পৰা আছে, সেই পৰম্পৰা আমি এই মুহূৰ্তত দেখুৱাই আছো। তেওঁলোকে এনেদৰেই শিৱক যিহেতু আৰাধনা কৰে, গতিকে শিৱক আৰাধনা কৰাৰ সমান্তৰালকৈ আৰু শিৱক পূজা কৰে, আৰু শিৱক পূজা কৰাৰ পাছতে তেওঁলোকে এনেকৈ মৃতকৰ নামত তেওঁলোকে সাজ পানী এনেদৰে আগবঢ়ায়। তাৰ ঠিক সমান্তৰালকৈ তেওঁলোকে কুকুৰাক যিহেতু পূজা দিয়ে, কুকুৰাৰ পূজা দি এনেদৰে কুকুৰাৰ মাংস আগবঢ়ায়। যিজন পুৰুষী তেওঁ হাদুং গুড়া বুলি কোৱা হয়। মই তেওঁৰ পৰা এই মুহূৰ্তত জানিবলৈ চেষ্টা কৰিম এই পূজা ভাগৰ বিশেষ তাৎপৰ্য কি। এনে আমাৰ বছৰেকত এইটো বহাগ বিহুত এই মৰা মৃতকক দিয়া বুলি কয়। আমি প্ৰথমতে আমি বন্তি জ্বলাওঁ, সমৰ্পণ দিওঁ, হৰিহণা দিওঁ, এইফালে এনেকে কৰি আমি জৌ লাপানীটো আমাৰ জৌ বুলি কয়, জৌ দিওঁ। তাৰপিছত মুৰ্গী মাৰোঁ, মুৰ্গী মাৰি আলু লগত ধুনীয়াকে ভাজি কৰি ধুনীয়াকে মৰা মৃতকক আমি সকলো শান্তিৰ কাৰণে আমি এইবিলাক মানে ধৰক আমাৰ উঠি অহা জন্ম সুখ শান্তিৰে থাকিবৰ কাৰণে আমি মৰা মৃতকক তেওঁলোকলে আগবঢ়াওঁ। নিশ্চয়কৈ, আচলতে যিদৰে বড়োসকলে বাথৌ পূজা কৰে আৰু তেওঁলোকে যিদৰে বাথৌ হিচাপে অৰ্থাৎ শিৱ হিচাপে তেওঁলোকে শিশু গছক পূজা দিয়ে, ঠিক সেইদৰে কিন্তু মেচ কছাৰী সম্প্ৰদায়ৰ লোকসকলেও সেই একেদৰে শিৱ ভক্ত আৰু তেওঁলোকে সেই শিশু গছক পূজা দিয়ে। পহিলা বহাগ